অসম টুডে দৰ্শকসকলক এই মুহূৰ্তত দিবলৈ ওলাইছো এটা গুৰুত্বপূৰ্ণ খবৰ চৰাইদেউৰ হাপেখাটিত বৃহত্তৰ অসমীয়া যুৱ মঞ্চ আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ তীব্ৰ প্ৰতিবাদ বৃহত্তৰ অসমীয়া যুৱ মঞ্চৰ খুলুঙামৰা শাখা সমিতি আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ হাপেখাটি আঞ্চলিক সমিতিৰ যৌথ উদ্যোগত হাপেখাটি ৰাজহ চক্ৰৰ কাৰ্যালয় ঘেৰাও কৰি তীব্ৰ প্ৰতিবাদ অসম অৰুণাচল সীমান্তৱৰ্তী খুলুঙামৰা অঞ্চলত বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা কৰা বাট পথৰ নিৰ্মাণ আৰু অঞ্চলটোত অবৈধ চুলাই আৰু দেশী বিদেশী সুৰাৰ ঘাটিসমূহ উচ্ছেদ কৰাৰ দাবীত সাব্যস্ত কৰে প্ৰতিবাদ বৃহত্তৰ অসমীয়া যুৱ মঞ্চ হাপেখাটি আঞ্চলিক সমিতি আৰু হাপেখাটি আঞ্চলিক সমিতিৰ অন্তৰ্গত খুলুঙামৰা শাখা সমিতিৰ উদ্যোগত আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ হাপেখাটি আঞ্চলিক সমিতিৰ সহযোগত আজি ৰাজহ চক্ৰ বিষয়া কাৰ্যালয়ত আমি ধৰ্ণা কাৰ্যসূচী হাতত ল'লোঁ কাৰণ খুলুঙামৰা অঞ্চলৰ যিবিলাক সমস্যা আছে এই সমস্যাবিলাক সমাধান কৰিবৰ কাৰণে আমি এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰিছোঁ আৰু এই স্মাৰক পত্ৰ প্ৰেৰণতে আমি দাবীসমূহ তাত প্ৰতিফলিত কৰিছোঁ গতিকে এই দাবীসমূহ যাতে অতি শীঘ্ৰে চৰকাৰী বিভাগীয় কৰ্তৃপক্ষই যাতে অতি শীঘ্ৰে সমাধান কৰে আমি তাৰ প্ৰতি আমি দাবী জনালোঁ আমি বৃহত্তৰ অসমীয়া যুৱ মঞ্চ চৰাইদেউ জিলা সমিতি আৰু হাপেখাটি আঞ্চলিক সমিতিৰ খুলুঙামৰা শাখা সমিতিৰ উদ্যোগত তথা বৃহত্তৰ AJYCPৰ সহযোগত আমি আজি হাপেখাটি ৰাজহ চক্ৰৰ কাৰ্যালয় বিষয়াৰ সন্মুখত আমি আজি ধৰ্ণা কাৰ্যসূচীৰে আমি চৰাইদেউ জিলা উপায়ুক্ত মহোদয়লৈ ৰাজহ চক্ৰ বিষয়াৰ থ্ৰুৱেদি এখন স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ যে আপোনালোকে অনতিপলমে খুলুঙামৰাত जी ধৰণে অবৈধ ৰূপত আজি হুৰাৰ বিপণীসমূহ দেখিও বিদেখিও যিবিলাক হুৰা বিপণীসমূহ গঢ় লৈ উঠিছে সেই বিপণীসমূহ অতি শীঘ্ৰে বন্ধ কৰক আৰু ঐতিহাসিক যিটো লাডৈগড় আলি সেই লাডৈগড় আলিটো আজি আপোনালোকে দেখিবলৈ পাব তালৈ যদি যায় তেতিয়াহ'লে এটা প্ৰকাণ্ড তাত গাঁতৰ সৃষ্টি হৈছে য'ত যাতায়াতৰ ব্যৱস্থাটো একেবাৰে তাত অচল হৈ পৰিছে গতিকে অনতিপলমে আমি অসম চৰকাৰ গড় কাপ্তানি বিভাগক আমি অনুৰোধ জনাব বিচাৰিছো যে আপোনালোকে ঐতিহাসিক যিটো লাডৈগড় আলি এই আলিটো অতি শীঘ্ৰে নিৰ্মাণ কৰক আৰু খুলুঙামৰাবাসী ৰাইজক যিটো খোৱা পানীৰ তেখেতলোকৰ অসুবিধা এই খোৱা পানী অসুবিধাটো অতি সোনকালে আপোনালোকে নিৰ্মূল কৰক লগতে অঞ্চলটোৰ শৈক্ষিক পৰিৱেশ বিনষ্ট হোৱাৰ পৰা ৰক্ষা কৰিবৰ কাৰণে অবৈধ ৰূপত গঢ় লৈ উঠা অনৈতিক কাৰ্যকলাপসমূহ অতি শীঘ্ৰে বন্ধ কৰক অন্যথা কিন্তু আমি বৃহত্তৰ অসমীয়া যুৱ মঞ্চৰ আগন্তুক দিনত আমি ইয়াতকৈও আমি ভয়াৱহ গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী ঘোষণা কৰিবলৈ বাধ্য হ'ম চৰাইদেউৰ পৰা অঞ্জন গগৈৰ সৈতে মৃদুল নিবিৰৰ ৰিপৰ্ট অসম টুডে।